এতিয়া বাজিলে আপোনাৰ 9:30। তো আমি মাহীহঁতৰ ঘৰত ব্ৰেকফাষ্টটো কৰি ওলাই দিলোঁ। মৰিগাঁৱৰ পৰা আহি পেলাই ইয়াতে ফ্ৰেছ ফ্ৰেছ হ'লোঁ, দেন ব্ৰেকফাষ্টটো কৰি ল'লোঁ, কাৰণ এতিয়া আজি ছানডে' হয় আৰু এতিয়া মোৰ কাম এটা আছে বাইপাছত। তো গৈ পেলাই চাওঁ আজি থাকে নে নাই, এইটোতো চিয়'ৰ নাই বাৰু আছে নাই। যদি পাওঁ কামটো হ'ব, যদি কামটো হয় নেক্সট ইয়াৰ নেক্সট ভিডিঅ'টো দেখাই পাব কি কামটো হ'ব। আৰু তো ইয়াৰ পৰা গৈ পেলাই তেজপুৰত আকৌ ৰ'ব লাগিব বাইকখনৰ কাৰণে, চিনটো নহ'লে আকৌ এইটো কৰিব লাগিব ঠিক। তো আজি 4 নম্বৰ দিন, তো আমাৰ এতিয়া যাত্ৰা আৰম্ভ গহপুৰ অভিমুখে। চলো এতিয়া ষ্টাৰ্ট কৰি দিওঁ। যোন যোন নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিবা, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা। তো চলো লেটছ গো। আগতে পানী হৈছিল, এতিয়া বানপানী এইফালেও পুৰা বানপানী আছিল। চাওক এইফালে এতিয়া পানী আছে, ৰাস্তা কিন্তু দেখাব পাইছে নহয় জানো, কিন্তু পুৰা বগা হৈ আছে আৰু যি লেতেৰা এটা গোন্ধ ওলাইছে, মানে নাক বন্ধ কৰি চলাব লাগিব। তো হিয়াৰ উই আৰ ইন তেজপুৰ ওৱান্স এগেইন। এতিয়া আকৌ গৈ আছোঁ শেষৰ ৰাস্তাত, বিকজ এইটো ঠিক নহ'লে কাৰণে এতিয়া আকৌ টেম্পৰেৰী চলিউশ্যনটো কৰিব লাগিব, বিকজ বাইকখন চলাই ইমান এটা ভাল লগা নাই। আৰু ট্ৰেফিক জাম এইটো জেগাত সদায় একদম ফুল টু ফুল পাৱাৰ ট্ৰেফিক জাম হয়। ये कौन है, ये अंकल कौन है? ओहो स्टेशन नहीं जाना नहीं चल रही, चल गया चल गया। चलो लेट्स गो। तो काम हो गया, दिया आगे तो मेरा मोटी हो गया, इधर जाओ आरो उला दो यहां पर। तो हम सेखड़ दा पर उला लो काम की कोई मिली केबल डल कनेक्शन दिलो हो गया, दिया देन पे ओरिजिनल ना नहुले माने हाल न होबो, एतो मसा কথা আৰু, এতো হেই কই লাভ নাই। কেতিয়াবা এনেকৈ চলি থাকোঁ, যেতিয়া অৰিজিনেল নাহে তেতিয়া হৈ গ'ল। ভোক লাগিছে বহুত, 2টা বাজিলে, আমি 11টা বজাত আহি পাই গ'লোঁ তেজপুৰ। যেন অকণমান শেষত আজি ছানডে আছিল, কিন্তু দোকান খোলা নাই, আকৌ আহি পেলাই কাম চামখিনি কৰি দিলে ধুনীয়াকৈ। তো এতিয়া গৈ পেলাই আমি খাম কিবা এটা, আগৰ এখন ধাবা আছে পুনম ধাবা, তাত খানাটো ভাল পায়, মই টাৱাং যাওঁতে তাত খাইছিলোঁ মানে। তো এতিয়া গৈ আকৌ তাতে দুপৰীয়াৰ লাঞ্চ এটা কৰি লাগা। কোনখন গাড়ীয়ে খুন্দিয়ালে জানো, এই গাড়ীখনে খুন্দিয়ালে নেকি? তেওঁলোকে ভিতৰলৈ লৈ গৈছে, সেই বগা গাড়ীখনে মানুহ মাৰিলে, মানুহ আছে হস্পিটেল লৈ যাব। এতিয়া টেনশ্যন নাই বাৰু, বেছি ইমান একো হোৱা নাই, মই দেখা নাপালো, জাষ্ট পঢ়াটোহে দেখিলোঁ ধামকে। এই ওৱান ৱে লাইনবিলাকত মানে প্ৰব্লেম হয়, ওৱান ৱে এতিয়া এইফালেও আহে এইফালেও যে মানুহ ঘপককৈ পাৰ হ'বলে, বা সেই মাজে মাজে ইয়াত নাই, বালিপাৰা বা যোনটো তেজপুৰৰ পৰা বালিপাৰা যোনটো ৰাস্তা হয় স্পীড ব্ৰেকাৰটো নাই নাই, প্লাছ আপোনাৰ এইফালে এইটো জেব্ৰা ক্ৰছিং কেইটা মাজে নিজে পাৰ যাব, কিমান থাকিব লাগে মানুহ যেতিয়া পাৰ হ'বলৈ ভাল, বা এতিয়া পইণ্টো নাই আৰু যি স্পীডত আহে এইটো ৰাস্তাত মানে এনেকুৱা হ'ব, এইটো যদি হ'ব চিঙৰ মানে। কিমান হৈছে আগতে মোৰ লগৰ 2-3টা এইটো ৰাস্তাতে এক্সিডেণ্ট হৈছে। তো এইখন হৈ গ'ল হলেশ্বৰ দেৱালয়, মই ক'ৰবাত গ'লে নোসোমাওঁ, কিন্তু যোৱা ঘৰলৈ ৰিটাৰ্ণ যোৱাতে মই সদায় ইয়াৰ পৰা সোমাওঁ, ভিতৰত নোসোমালেও মানে দক্ষিণাতে কিবা এটা দি থৈ যাওঁ। মই কিবা এটা মানুহ সেইকাৰণে সোমাওঁ সদায়, আৰু এইটো যোনে যোনে মানুহ তেওঁলোকৰ কাৰণে ভাল, যোনে যোনে নামানে তেওঁলোকৰ কাৰণেও ভাল, এইটো চব নিজৰ নিজৰ ইচ্ছা আৰু। তো আমি আহি পালোঁ পুনম ধাবা। তো খানা দাম ইয়াত তিতা কেৰেলা যেটা ফ্ৰাই কৰি দিব লাগে, এইটো কাৰণে এফেক্ট খাব আৰু চালিয়া হৈ যাব খাবলৈ। গৰমত এইটো পিন্ধিলে আৰু গৰম লাগি যায়, কিন্তু উপায় নাই, ছেফটি গিয়াৰ্ছ মেইন, তাৰপাছত ৰাইডিং। আমি আহি পাই গ'লোঁ গহপুৰ, আৰু ছানডে' কাৰণে আজি গহপুৰৰ বজাৰ হৈ আছে,
আৰু এতিয়া ফাৰ্ষ্টত যাম হিৰকটাত, তাৰ পৰা ঘৰত যাম, তাতে গোটেইকেইটা লগ অলপ কথা পাতিম, গোটেইকেইটা কথা পাতিম অলপ লগ হৈ পেলাই, তাৰপিছত মই ঘৰ যাম, মুনিও থাকিব তেতিয়ালৈ, ভিডিঅ'টো শেষ কৰি দিওঁ, তইতো জানি ইয়াতে কি হ'ল চাই দিনে আপোনালোকক চব দেখা পাব আৰু তাৰ কাৰণে বেয়া নাপাব, আৰু সোনকালে নতুন ৰাইড এটা লগ পাম, তেতিয়ালৈ ভিডিঅ'বিলাক চাই আহিব, ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, থেংক ইউ ফৰ ৱাচিং, বাই বাই, ফুল ফাৰ, জয় অসম। থাকিলো হয় সকলো তুমি সদায় সদায় নতুন জেং সদায় নতুন লতি ঘটি মন কৰে যে চৰ সদায় দেখাই তোমাৰ হাতী প্ৰতি মিঠা কথা বেছি যদি চুৰলেখন নতি ভক্তি ভগৱান।